আৰম্ভ হৈছে কাউণ্টডাউন, মাজত মাত্ৰ কেইটামান ঘণ্টাহে বাকী। গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামত আজি সন্ধিয়া 7 বজাৰ লগে লগে আৰম্ভ হ'ব RSLৰ উদ্বোধনী অনুষ্ঠান। তৃতীয় সংস্কৰণৰ এই উদ্বোধনী অনুষ্ঠানৰ বাবে গুৱাহাটী মহানগৰীত ইতিমধ্যে ভিৰ কৰিছে বলিউডৰ কেইবাগৰাকী তাৰকাই। সৰুসজাই জাক জমকীয়া অনুষ্ঠানত উদ্বোধনী অনুষ্ঠানত অনুষ্ঠান পৰিৱেশন কৰিব আলিয়া ভট্ট, বৰুণ ধাৱান, অভিষেক বচ্চন, জেকলিন ফাৰ্নাণ্ডেজৰ দৰে তাৰকাই। উদ্বোধনী অনুষ্ঠানৰ মঞ্চৰ সমান্তৰালকৈ ভি ভি আই পি গেলাৰীটো ভিৰ কৰিব কেইবাগৰাকীও চেলিব্ৰিটিয়ে। ক্ৰিকেটাৰ শচীন তেণ্ডুলকাৰ, মহেন্দ্ৰ সিং ধোনী, অলিম্পিক পদকজয়ী শ্বাটলাৰ পি ভি সিন্ধু, বলিউডৰ তাৰকা ৰণবীৰ সিং, জন আব্ৰাহাম, উদ্যোগপতি আম্বানী দম্পতি উপস্থিত থাকিব এই বিশেষ অনুষ্ঠানটিত। ISL জ্বৰত আক্ৰান্ত গুৱাহাটীত বলিউড তাৰকাৰ ভিৰত এতিয়া দুগুণে বাঢ়িছে উন্মাদনা। ইফালে আজি উদ্বোধনী খেলত ঘৰুৱা দল নৰ্থ ইষ্ট ইউনাইটেড আৰু কেৰালা ব্লাষ্টাৰ্ছ মুখামুখি হ'ব। সন্মুখ সমৰত দেখা যাব দুই অসমীয়া। আৰু এই মুহূৰ্তত আমি পোনে পোনে আপোনালোকক লৈ যাবলৈ বিচাৰিছো গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামলৈ। তাত উপস্থিত আছে আমাৰ সাংবাদিক ধীৰাজ হাজৰিকা। ধীৰাজ, আপোনাৰ ওচৰলৈ আহিছো এই মুহূৰ্তত, সৰুসজাই ষ্টেডিয়ামৰ পৰা আমাক কি জনাব? হয়, মাজত মাথো কেইটামান ঘণ্টা আৰু তাৰ পিছতে আৰম্ভ হ'ব সৰুসজাইত দেশৰ অন্যতম মেগা ফুটবল ইভেণ্ট ইণ্ডিয়ান ছুপাৰ লীগ চমুকৈ ISLৰ। কেমেৰা পাৰ্চন গৌতমে দেখুৱাব এই মুহূৰ্তত সাজু হৈ উঠিছে গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়াম। আৰু কেইটামান ঘণ্টাৰ পিছতে ঠিক সন্ধিয়াৰ লগে লগে ফ্লাড লাইটৰ তলত আৰম্ভ হ'ব ঘৰুৱা দল নৰ্থ ইষ্ট ইউনাইটেড FC আৰু কেৰালা ব্লাষ্টাৰ্ছৰ মাজৰ এক শ্বাসৰুদ্ধকৰ মেচ। ইতিমধ্যে দুয়োটা দলে কালি নিশাৰ ভাগত তেওঁলোক সকলোৱে অনুশীলনত মিলিত হৈছিল আৰু তাৰ পিছতে এতিয়া দুয়োটা দলে আত্মবিশ্বাসী হৈ আছে যে তেওঁলোকে এইবাৰৰ তৃতীয় সংস্কৰণৰ যি প্ৰথমখন মেচ, সেই মেচখনত তেওঁলোকে জয়লাভ কৰিব। আৰু স্বাভাৱিকভাৱে ঘৰুৱা দল নৰ্থ ইষ্ট ইউনাইটেড FC-ৰ বিপুল সংখ্যক সমৰ্থক ইয়াত উপস্থিত থকাৰ সম্ভাৱনা আছে, কাৰণ ঘৰুৱা দল আৰু ঘৰৰ মাটিত তেওঁলোকে এই যিখন মেচ, সেই মেচখন কেৰালা ব্লাষ্টাৰ্ছক এৰি দিবলৈ তেওঁলোকে কোনোপধ্যে ৰাজি নহ'ব। আৰু ইতিমধ্যে আমি দেখুৱাইছো সৰুসজাই ষ্টেডিয়ামৰ ভিতৰৰ দৃশ্য, এই মুহূৰ্তত প্ৰায় সম্পূৰ্ণ হৈ উঠিছে সকলো প্ৰস্তুতি। আৰু কেইটামান ঘণ্টাৰ পিছতে দেখিবলৈ পোৱা যাব দেশৰ অন্যতম মেগা ফুটবল ইভেণ্ট ISL। আৰু ISLক লৈ যোৱা কালিও দেখা গৈছিল যে বহুকেইজন বলিউডৰ নামী দামী তাৰকা আহি উপস্থিত হৈছিলে। বৰুণ ধাৱন আৰু আলিয়া ভাটৰ আমি যি নৃত্য বা তেওঁলোকৰ যি ৰিহাৰ্চেল, সেই ৰিহাৰ্চেলৰ দৃশ্য আমি দেখুৱাইছিলোঁ। ঠিক একেদৰে জেকলিন ফাৰ্নাণ্ডেজৰো ইয়াৰে যি অনুশীলনৰ আমি দৃশ্য দেখুৱাইছিলোঁ। আৰু জন আব্ৰাহাম আৰু অভিষেক বচ্চন ইতিমধ্যে আহি তেওঁলোকে কালি উপস্থিত হৈছিল। ঠিক একেদৰে নীতা আম্বানী আহি উপস্থিত হৈছিলে আৰু সমগ্ৰ যি ISLৰ যি প্ৰস্তুতি, সেই প্ৰস্তুতি সন্দৰ্ভত বুজ লৈছিল। ঠিক একেদৰে আজি দেখিবলৈ পোৱা যাব যে ভাৰত ৰত্ন শচীন তেণ্ডুলকাৰ, MS ধোনী, ৰণবীৰ কাপুৰকে ধৰি পি ভি সিন্ধুকে ধৰি আৰু বহুকেইগৰাকী তাৰকা খেলুৱৈ আহি উপস্থিত হ'ব। আৰু সকলোৱে আশা প্ৰকাশ কৰিছে যাতে এই মেগা ফুটবল ইভেণ্টৰ জৰিয়তে দেশৰ যিসমূহ ফুটবলাৰ আছে, সেই ফুটবলাৰসকলে যাতে এক প্লেটফৰ্ম লাভ কৰিব পাৰে আৰু তেওঁলোকৰ যি খেলৰ কৌশল, সেই কৌশল যাতে তেওঁলোকৰ আৰু উন্নত কৰিব পাৰে। সেইবাবে দেখা গৈছে যে বহুকেইজন বিদেশী প্ৰশিক্ষকৰ তত্বাৱধানত এই দলসমূহে ইতিমধ্যে তেওঁলোকৰ যি প্ৰস্তুতি সম্পূৰ্ণ কৰিছে। আৰু সকলোৱে আজি প্ৰথমখন মেচত বিশেষকৈ নৰ্থ ইষ্ট ইউনাইটেড FC আৰু কেৰালা ব্লাষ্টাৰ্ছে যুঁজ দিব। আৰু দেখা গৈছে যে নৰ্থ ইষ্ট ইউনাইটেড FC-ৰ যিগৰাকী মাৰ্কী খেলুৱৈ জোকৰা, ইতিমধ্যে কালি দেখিবলৈ পাইছিলোঁ তেওঁ যথেষ্ট উৎসাহিত হৈ আছিল। আৰু ঠিক একেদৰে জাপানৰ যিগৰাকী খেলুৱৈ কাটছুমি ইউচা, তেওঁ দেখিবলৈ পোৱা গৈছিল যে তেওঁ অনুশীলনত আছিল। আৰু সকলোৱে আশা প্ৰকাশ কৰিছে তেওঁলোকৰ দুভৰিৰ যাদুত এইবাৰ উজলি উঠিব নৰ্থ ইষ্ট ইউনাইটেড FC। ঠিক একেদৰে ঘৰুৱা লৰা, ঘৰৰ দল, ঘৰৰ মাটি। ৰাজ হাজৰিকা, ধন্যবাদ জনাইছো সবিশেষ জনোৱাৰ বাবে। আৰু মাজত মাথো কেইটামান ঘণ্টাৰ বাকী, ইতিমধ্যে সৰুসজাইত সকলো ধৰণৰ প্ৰস্তুতি সম্পূৰ্ণ হৈছে। সন্ধিয়াৰ হোৱাৰ লগে লগে আৰম্ভ হ'ব সৰুসজাইত ISLৰ তৃতীয় সংস্কৰণৰ উদ্বোধনী অনুষ্ঠান, যাৰ বাবে নিৰাপত্তা ব্যৱস্থাও কটকটীয়াকৈ গঢ়ি তোলা হৈছে। পৰৱৰ্তী সময়ত আমি আপোনালোকক জনাই যাম আচলতে সৰুসজাইৰ শেহতীয়া পৰিৱেশসমূহ আৰু বিশেষকৈ অসমৰ লোকে বা উত্তৰ পূৰ্বাঞ্চলৰ লোকসকলে এই খেলখন চাবলৈ কিমান অধীৰ আগ্ৰহেৰে বাট চাই আছে। ইফালে আজি গুৱাহাটী উজ্বলাই তুলিব বলিউডৰ তাৰকাই। প্ৰস্তুতি ইতিমধ্যে শেষ হৈছে দেশৰ ফুটবল মহাৰণ ISLৰ তৃতীয় সংস্কৰণৰ সৰুসজাইত হ'ব তাৰকা খচিত উদ্বোধন। কোন তাৰকা আহিল, কোন তাৰকাই গুৱাহাটীত খোজ থবলৈ বাকী আছে, চাওক আমাৰ এক ৰিপৰ্ট। মাজত মাত্ৰ এই নিশাটো
গুৱাহাটীৰ আকাশ উজ্জ্বলাই কাইলৈ নিশা সৰু সজাই জলমলাই উঠিব দূৰ মায়ানগৰীৰ চিনাকি তৰাবোৰ। তৰাবোৰ আজিয়েই উৰি আহিল মায়ানগৰীৰ পৰা। বৰঝাৰত পুৱাই একেলগে আহি নামিলহি আলিয়া ভাট, অভিষেক বচ্চন, বৰুণ ধাৱান আৰু জেকলিন ফাৰ্নাণ্ডেজ। বিমানবন্দৰত নামিয়েই আনন্দত আত্মহাৰা বৰুণ আলিয়া, জেকলিনৰো আনন্দে নধৰা হিয়া। প্ৰথমবাৰলৈ গুৱাহাটীলৈ আহিছে তিনিও। অভিষেক অৱশ্যে পূৰ্বে দুবাৰকৈ ভ্ৰমণ কৰি গৈছে গুৱাহাটী। আলিয়াহঁতৰ বাবে নতুন ঠাই, নতুন অনুৰাগী, নতুন উত্তেজনা আৰু নতুন অভিজ্ঞতা। বৰঝাৰত নামি গুৱাহাটী বন্দনাত সম্প্ৰতি বৰুণ আলিয়া আৰু জেকলিন। बस बहुत खुश हूँ कि हम लोग गुवाहाटी में आए, नॉर्थ ईस्ट में आए। फर्स्ट टाइम आई एम परफॉर्मिंग ओवर हियर। जॉन ने एक्चुअली मुझे बहुत बोला है जगह के बारे में, यू हैव टू कम टू गुवाहाटी, यू हैव टू सी हाउ पैशनेट द क्राउड इज, यू हैव टू सी हाउ मच दे लव फुटबॉल, हाउ मच दे लव पीपल। बहुत मजा आने वाला है, बहुत सारे गाने जो हम लोग करने, पूरा धमाल होने वाला है इन गुवाहाटी। अरे यहाँ के लोग बहुत खूबसूरत हैं, जिस तरीके का वेलकम हमें मिला है राइट फ्रॉम द एयरपोर्ट टिल हियर, एंड मुझे खाली इस बात का बुरा लग रहा है कि मैं आसाम पहले क्यों नहीं आया, मुझे बहुत जल्दी आ जाना चाहिए। আলিয়া জেকলিনের মুখত এটাই শব্দ, লেটস ফুটবল। But we just want to say one thing, that let's football Guwahati. I'm very very excited. I think we're going to have a lot of fun. বলিউডৰ এই চাৰিটা ৰুকাৰ উদ্দেশ্য একেটাই, লেটস ফুটবল। সৰু সজাই কাইলৈ ISL-ৰ তৃতীয় সংস্কৰণৰ উদ্বোধনী অনুষ্ঠানত অংশ ল'ব বৰুণ আলিয়া আৰু জেকলিনে। অভিষেক বচ্চন অৱশ্যে থাকিব অতিথি আৰু ফ্ৰেঞ্চাইজিৰ আসনত। Stadium beautiful, beautiful fans. So we're really looking forward to it. So the rehearsals are going on. We should be ready and I think you'll enjoy the opening ceremony tomorrow. হৰখজাইত নৃত্য পৰিৱেশন কৰিব আলিয়া জেকলিন আৰু বৰুণে। আজি বৰঝাৰৰ পৰা পুনে পুনে ৰেডিশন ব্লুলৈ আহি তাত এখন ট্ৰেক জিৰণি লৈ তিনিও ওলালগৈ হৰখজাই। সকলোৰে অলক্ষিতে হৰুখজাইত উপস্থিত হোৱাৰ পিছত বৰুণ আলিয়া আৰু জেকলিনে ধৰা দিলে DY365ৰ কেমেৰা। কাইলৈ অনুষ্ঠানৰ আখৰাত ব্যস্ত তিনিও, এজাক সহযোগীৰ মাজত এয়া আলিয়া। উদ্বোধনী অনুষ্ঠানত কাইলৈ এনেকৈয়ে নৃত্য পৰিৱেশন কৰিব আলিয়াই। আলিয়াৰ লগতে এয়া বৰুণ ধাৱান, নাচৰ আখৰা। এয়াই শেষ, আখৰা কৰাৰ আৰু সুযোগ নাপাব। আখৰাৰ মাজত এখন টেক জিৰণি, সৰুসজাই ঘাঁহনিত বহি অলপ সময়ৰ বাবে বৰুণ আলিয়া জেকলিনৰ জিৰণি, হাঁহি ফূৰ্তি তামাচা। এওঁলোকৰ বাদেও সৰুসজাইলৈ আহি আছে বলিউডৰ আৰু বহু চেলিব্ৰিটি। প্ৰথম মেচ নৰ্থ ইষ্ট ইউনাইটেড বনাম কেৰালা ব্লাষ্টাৰ্ছ। জন আব্ৰাহাম থাকিবই, কাইলৈ আহিব ভাৰতৰত্ন শচীন তেণ্ডুলকাৰ। জনো এদিন পূৰ্বেই আহিল, বিয়লি 4:30 নীতা আম্বানীসহ বৰঝাৰত নামিলহি জন আব্ৰাহাম। উৎফুল্লিত জন, পূৰ্বৰে পৰা জন আব্ৰাহামে পাই আহিছে উত্তৰ পূৱবাসীৰ অকুণ্ঠ সমৰ্থন। ISL আৰম্ভ নহওঁতেই গুৱাহাটীত যি ফুটবল জ্বৰ উঠিছে, সেই জ্বৰে জন আব্ৰাহামক অবাক কৰি তুলিছে। জনৰ মতে এয়াই শুভলক্ষণ দেশৰ বাবে। ব্যুৰো ৰিপৰ্ট, DY365।